শিক্ষাৰ ক্ষেত্ৰত পুনৰ উজলিছে দিল্লীৰ চৰকাৰী শিক্ষা খণ্ড। এবাৰ CBSE পৰীক্ষাত দ্বাদশ শ্ৰেণীৰ ফলাফলত দেখা গ'ল দিল্লীৰ চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ উৎকৃষ্ট প্ৰদৰ্শন। চৰকাৰী খণ্ডৰ 96.99 শতাংশই উত্তীৰ্ণ হৈছে দিল্লীত, কিন্তু ইয়াৰ বিপৰীতে কি চলিছে অসমত? ক্ৰমাত নিম্নগামী হৈছে নেকি অসমৰ চৰকাৰী শিক্ষা ব্যৱস্থা? কিয় প্ৰাদেশিককৃত বিদ্যালয় বন্ধ কৰাৰ দৌৰত নামিছে ৰাজ্য চৰকাৰ? নমস্কাৰ, আৰম্ভ কৰিছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। দেশৰ চৰকাৰী শিক্ষাখণ্ডক কেন্দ্ৰ কৰি প্ৰায় বিভিন্ন বিতৰ্ক হোৱা দেখা যায়। বিভিন্ন ক্ষেত্ৰত দেশৰ প্ৰায় সংখ্যক ৰাজ্যৰেই চৰকাৰী শিক্ষাখণ্ড ব্যৰ্থ হোৱাৰ কথা উল্লেখ কৰি অহা হৈছে, কিন্তু এই ক্ষেত্ৰত দক্ষিণ ভাৰতৰ চৰকাৰী শিক্ষাখণ্ডৰ লগতে দিল্লীৰ চৰকাৰী শিক্ষা ব্যৱস্থা প্ৰায় চৰ্চাত থকা দেখা যায়। শেহতীয়াকৈ দিল্লীৰ চৰকাৰী শিক্ষাখণ্ডৰ উন্নত ব্যৱস্থাই কেৱল দেশতে নহয় সমগ্ৰ বিশ্বৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে, কিন্তু শেহতীয়াকৈ পুনৰ চৰ্চাত আহি পৰিছে দিল্লীৰ চৰকাৰী শিক্ষাখণ্ড। কিয়নো শেহতীয়াকৈ ঘোষিত হোৱা কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ড চমুকৈ CBSE পৰীক্ষাত এক উৎকৃষ্ট ফলাফল দিবলৈ সক্ষম হৈছে দিল্লীৰ চৰকাৰী বিদ্যালয়সমূহে। মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ মন্তব্য অনুসৰি দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাত দিল্লীৰ চৰকাৰী বিদ্যালয়ৰ 96.99 শতাংশ শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হৈছে। তেওঁ লগতে কয় যে এই হাৰ বিগত বৰ্ষৰ তুলনাত বৃদ্ধি হোৱাৰ উপৰিও CBSEৰ ৰাষ্ট্ৰ গড়তকৈ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে, যি নিশ্চিতভাৱে এক ভাল খবৰ। কিন্তু যি সময়ত দিল্লীৰ চৰকাৰী শিক্ষাখণ্ডই এনে ভাল ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে, সেই সময়তে অসমৰ চৰকাৰী শিক্ষাখণ্ডৰ এক সূচনী ৰূপ দেখিবলৈ পোৱা গৈছে। ইখনৰ পাছত সিখন প্ৰতিবেদনত ওলাইছে চৰকাৰী শিক্ষা ব্যৱস্থাৰ লেওলোৱা স্বৰূপ। কেতিয়াবা যদি শিক্ষাৰ্থীৰ নামভৰ্তিৰ হাৰ কমিছে, কেতিয়াবা আকৌ চৰকাৰে নিজেই শিক্ষাৰ্থীৰ অভাৱৰ দোহাই দি বন্ধ কৰিছে প্ৰাদেশিককৃত বিদ্যালয়। আমি পূৰ্বেও অসমৰ শিক্ষাখণ্ডৰ এনে আজব কাণ্ডৰ বিষয়ে বাতৰি পৰিৱেশন কৰিছোঁ। মাত্ৰ কিছুমাহ পূৰ্বে ৰাজ্যসমূহৰ শিক্ষাৰ মানদণ্ড নিৰূপণৰ উদ্দেশ্যৰে কেন্দ্ৰ চৰকাৰে হাতত লৈছিল এক বিশেষ পদক্ষেপ, পাৰ্ফৰ্মেন্স গ্ৰেড ইণ্ডেক্স, য'ত প্ৰকাশ পাইছিল অসমৰ শিক্ষাখণ্ডৰ এক তুলনামূলকভাৱে শোচনীয় ৰূপ। তদুপৰি দেশৰ উচ্চ শিক্ষাৰ মৰ্যাদা স্বীকৃত কৰিবলৈ কেন্দ্ৰ চৰকাৰৰ বাৰ্ষিক ৱেব ভিত্তিক সমীক্ষা চমুকৈ AISHEৰ প্ৰতিবেদনতো প্ৰকাশ পোৱা অনুসৰি উচ্চ শিক্ষাৰ ক্ষেত্ৰত সকলোতকৈ শেষত দেখা গৈছিল অসমক। তদুপৰি এই সকলোবোৰৰ মাজতে পুনৰ বন্ধ হ'বলৈ ওলাইছে ৰাজ্যৰ 96খন চৰকাৰী বিদ্যালয়। শিক্ষাৰ্থীৰ অভাৱত পুনৰ বন্ধ কৰাৰ যুঁজা চলিছে কেইবাখনো বিদ্যালয়। ইতিমধ্যে বিদ্যালয়সমূহৰ পৰিদৰ্শকলৈ মাধ্যমিক শিক্ষা সঞ্চালকৰ পত্ৰ প্ৰেৰণ কৰা হৈছে, য'ত 96খন প্ৰাদেশিককৃত হাইস্কুল, ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল বন্ধ কৰাৰ নিৰ্দেশ দিয়া হৈছে। এই বিদ্যালয়সমূহ বন্ধ কৰি আন বিদ্যালয়ত চামিল কৰাৰ সিদ্ধান্ত লৈছে মাধ্যমিক শিক্ষা সঞ্চালকে। আৰু এতিয়া এই তথ্যসমূহৰ লগতে অসম চৰকাৰৰ এনে সিদ্ধান্তই অসমৰ চৰকাৰী শিক্ষাখণ্ডৰ ক্ষেত্ৰত এক বৃহৎ প্ৰশ্নবোধকৰ সৃষ্টি কৰিছে।